দেৱী বন্দনাৰে মুখৰিত ৰাজ্যৰ আকাশপথা। আজি মহাসপ্তমী। ৰাজ্যৰ আন আন প্ৰান্তৰ সমান্তৰালকৈ বাক্সাতো চলিছে সপ্তমী পূজাৰ আয়োজন। 25 সংখ্যক বাক্সাৰ মেৰকুচি শ্ৰী শ্ৰী দুৰ্গা পূজাৰ ৰূপালী জয়ন্তী বৰ্ষৰ সৈতে সংগতি ৰাখি এক বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰাৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। সহস্ৰাধিক ৰাইজৰ অংশগ্ৰহণেৰে এক দীঘলীয়া সাংস্কৃতিক শোভাযাত্ৰা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰে জনপ্ৰিয় অভিনেত্ৰী আশা বৰদলৈ, আবাহন থিয়েটাৰৰ প্ৰতিষ্ঠাপক প্ৰযোজক কৃষ্ণ ৰয়ে, বিহু নৃত্য, বড়ো জনগোষ্ঠীৰ খেৰাই নৃত্য, খোৰখা নৃত্য, কোচ ৰাজবংশীৰ নৃত্যকে আদি কৰি ভালেকেইটা জাতি জনগোষ্ঠীৰ নৃত্য প্ৰদৰ্শন কৰা হয়। আজি মই বাৰোৱাৰী শাৰদীয় শ্ৰী শ্ৰী দুৰ্গা পূজা মহোৎসৱ মেৰকুচিত উপস্থিত হৈ শোভাযাত্ৰাত অংশগ্ৰহণ কৰিলোঁ। ভাল লাগিল। তেওঁলোকে ৰূপালী জয়ন্তী এখন ঠাইত আহি পূজা যেতিয়া শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছিল, মোৰ শ্ৰদ্ধাৰ কৃষ্ণ ৰয় ডাঙৰীয়া আবাহনৰ প্ৰতিষ্ঠাপক প্ৰযোজক, তেখেতে শোভাযাত্ৰা উদ্বোধন কৰিছে আৰু খুব ভাল লাগিলে। এইখন পূজাত আহি কিন্তু মোৰ এনেকুৱা লাগিছে, মই যেন মোৰ ব্ৰহ্মপুৰৰ পূজাখনত আছোঁ। এটা খুব সুন্দৰ পৰিৱেশ, গাঁৱৰ ৰাইজ ইমান সুন্দৰকৈ ওলাই আহিছে শোভাযাত্ৰাত, আৰু ঠাইখনেই হৈছে সকলো জাতি জনগোষ্ঠী সকলো খুব মিলামিচিৰে তেওঁলোকে থাকে আৰু তাৰ নিদৰ্শনাত খুব সুন্দৰ দেৱীমাৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছো, মোৰ পৰিয়ালে মই মোৰ প্ৰত্যেকটো দায়িত্ব খুব সুন্দৰকে পালন কৰি মই যাতে আগুৱাই যাব পাৰো আৰু আমাৰ যাতে সমগ্ৰ বিশ্বত আৰু সমগ্ৰ অসমত শান্তি বিৰাজ কৰে, মায়ে যাতে সকলোকে আশীৰ্বাদ প্ৰদান কৰে।